मॉर्निंग एवरीवन आज मैं पुए पुए भाविल भिडि आरम्भ कर दूँ एजी बतर इन डावरिया इन ठंडा पड़े हठा इन रोद दी आसे कि हठा जानू के इन डावर आमान ठंडा पड़े ना रातिपे मोर आरम्भ है निजर नक्सुअलि मोर डर आरम्भ है डाकू रातिपा टेंकी खाली कर लगे तक मैं तो कपड़ पिंधा दी पिंधा लगे मैं बाहर ला मोर डेली रुटीन एदिनो मिस ना और डाकू गार्लफ्रेंड इतना शु आस एजनी बुरी इंट्रोड्यूस कर दी आज तर नाम तो बुरी और तय हयो बुरी और डाकूक पिछे पिछे वाक आनोते तय पीछे पा जाए बतर तो देखी से इन ठंडा जो मानुए ना रास्त और मैंने नियर मान इन पड़े ना आज एक्चुअली एक दिन एने हम बी बिल देखी से मैं कैसा मुरी उठिले उठिले गुड मॉर्निंग बुरी गुड मॉर्निंग और मोर रातिपा तो आरम्भ हो गरम पानी रे और अपनालोगको कम जाते अपनालोगे रातिपुवा गरम पानी एक कप एक कप सदा खाए कारण ये सहाय करे पेट साफा करात और भालके हजम करात और एफेले गरम पानी खाइसु लगते एफेले लाल चाह मैं निजे बनाय लैछु निजर कारणे लाल चाह माने एकेबे मसाला फसाला दी बनुवा नाय अकल तेजपात और केटामान चाहपात दी मैं निजर गरम पानी कप एन्जॉय करिछु और एक समय देखी से एक समय बहुत मानने प्रेसियास देखी से रातिपुवा एक लगे चाह खा आम तीनटा डाकुको देखी से डाकुए निजर मैक्सी पिंधि हिटार ताप लमें पूरा चाह खा और भल लगे और एक लगे खाले हाने ना बार अपना फेमिलिर टाइम स्पेन्ड करो भल लगे तरस कम बन कर मैं आलो स्किन केयर मैंने गा धुआर पीछे जीखी कम लगे निजर बडी तो ऊपर सीखी और देखा दी मैं कि यूज कर बहुत ठंडा पड़े मूर धुआ तो बहुत टान सो मैं एसप्ताह एबारे मूर धो देखी से और सीदना मैं मूर धुसल और फार्ष्ट फार्ष्ट मैं यूज कर टोनार और टोनार तो बहुत इम्पर्टेन्ट है कारण के लिए अपना जी जिको बस्तु मानने एप्लाई कर आगत एट लेयर बना दिए टोनार तो स्किन डायरेक्ट एफेक्ट नक तार पास मैं यूज कर प्लामर सेराम तो और अपने यूट्यूबर सके क्या शुनी सेराम और टोनार एप्लाई कर तो किमान इम्पर्टेन्ट है निजे मैं डिफरेन्स तो पा तार पास मॉइश्चराइजर मैं यूज करूँ निविया सॉफ्ट मॉइश्चराइजर तो बहुत भल है इतना जोजोबा ऑयल आसे और विटामिन ई आसे जी आम स्किन कारण बहुत भल और नॉन स्टिकी है और ये ठंडा दिन कारण बहुत भल है मैं ये यूज करूँ दिन और राति सो मॉइश्चराइजर अलग टाइम मैं मसाज कर ललो तार पास बडी तो इम्पर्टेन्ट है फेसटे नक बडीत मैं एप्लाई कर बडी लोशन मैं तो गरम दिन एप्लाई करूँ और यू नॉन स्टिकी है VLCC है ये तो मैं होल बडीत एप्लाई कर लम धुनिया के आलमंड है जीतु स्मेल तो बहुत धुनिया देखी से तरस मैं कोनो ड्रायर व्यवहार नकरो ड्रायर व्यवहार नकरो एनेके मैं अलग सलग एयर ड्राय हबले दियो तरस लिप बाम तो इम्पर्टेन्ट है ठंडा दिन है ना नहीं मैं वैक्सीन लगाइछो लिप बाम न एक्चुअली आरो ए आमा गुटे दिन तो कारणे रेडी गुटे दिन तो काम करिबोले रेडी माने हे गाइस मैं संगीता आपनलोग मोर चैनल ले आको एटा भिडिओ ले आपनलोग स्वागत जानाइछो ठीक आछे आरो मैं भाबिछो কেদিনমান ব্লগিং কে কৰো নেকি একোটো মানে টপিকে নাই দিবলে সেইকাৰণে মই ভাবিছোঁকে ব্লগিং কে কৰো আৰু ডেইলি ব্লগ দিম আৰু তেনেকে যেতিয়া পাৰো ঠিক আছে নহলে ৰাতিপুৱাটো দেখালে আপোনালোকক এতিয়া গা পা ধুই এতিয়া মা নাই মানে মা মানে এফালে গৈছে আৰু কামত গৈছে অফিচৰ কামত গৈছে সো মই আজি ঘৰত পানী বনাব লাগিব ঘৰত অকলে আছো মই আছো আৰু ই আছে অ আমাৰ ডাকুক দেখাৰ ডাকুৱে নতুন মেক্সি এটা ভিজিছে মেক্সি তাৰ কাৰণে মানে
মোৰ কাৰণে মোৰ আছিলে মানে সেইটো স্কুলত, এতিয়া তাৰ কাৰণে মেক্সি এইটো দেখাইছো দেই, আমাৰ ডাকো মেক্সি এইটো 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 দেখিছে না ইয়ালৈকে আহি গৈছে, চব ডাক খাই গৈছে মাইনাটো। আরে কো এইটো চোৱা ব্লগ হৈ আছে, চোৱা কিবা এটা কৈ দিয়া আকৌ, কিবা এটা কৈ দিয়া, তোমাৰ নাকটো তিতি আছে, নকোৱা নেকি? আমাৰ ডাকু মানে নেচাৰটো কেনেকুৱা গম পায় নে? ডাকু মানে এনেকুৱা যেনেকে কুকুৰবিলাকে বেছিকে মৰম কৰি থাকিলে ভাল পায়, আমাৰ ডাকুৱে মানে ভাল নাপায়, মানে মানে মৰম কৰিব লাগে কিন্তু এটা লিমিটত, বেছি মানে লিমিট ক্ৰছ কৰিলে মানে বেয়া পায়, মানে লাগিলে মই হওঁ আৰু, তাৰতো চবতকে নিজৰটো মই হয়, মোতকে মা বাৰু, কিন্তু বেছি মানে তাক মৰম চৰম কৰি থাকিলে সি মানে ভাল নাপায়, মানে এটা চব এটা লিমিটত থাকিব লাগে, আপুনি সৰু পৰাই তেনেকুৱাই। বাইদেউ ডাকু এতিয়া 16 বছৰ হ'ল দেই, ঠিক আছে, এতিয়া গা পা ধুলো, আজি মঙলবাৰ, আজি হনুমান চালিচাও পঢ়িলো, মানে এইটো আদত হয়, আজি 6 বছৰে হ'ল মই কৰি থকা, আৰু সেইবাবে মই প্ৰমাণো পাইছোঁ। আপোনালোকে কোনে কোনে এনেকৈ মঙলবাৰ দিনটো হনুমান চালিচা পঢ়ে জনাব, আৰু যদি নপঢ়ে তেনেহ'লে প্লিজ পঢ়িব মই কওঁ, কাৰণ কেলে যেতিয়া এখন পঢ়ে না ভিতৰৰ পৰা মানে ইনাৰ পাৱাৰ এটা আপোনালোকে ফিল কৰিব। মই বাৰু পাইছোঁৱে, মেণ্টেলি বহুত ষ্ট্ৰং ফিল কৰে আপোনালোকে, যিকোনো কথাত মানে সাহস পায়, যদি এনেও সময় নাপায় গোঁসাই ঠাই কৰিবলৈ সময় নাপায়, তেতিয়া এনেও মানে এখন আৰু 15 টকা লয়, এখন বেছি দাম নলয়, এখন এনেকৈ লৈ পিনে পঢ়িব, আপোনালোকে নিজেই ফিল কৰিব, ঠিক আছে। এতিয়া গা পা ধুলো, এতিয়া তেনেহ'লে মই একো নাখাওঁ, হৰলিক্স অকণকৈ বনাই খাই লওঁগৈ আৰু, ঠিক আছে। হৰলিক্স হৈ গ'ল, এইটো হৰলিক্স, আৰু আজি ব্ৰেকফাষ্ট কৰা নাই, সেইকাৰণে মই এয়া অকণমান হেভিকৈ হৰলিক্সখন খাই লওঁ আৰু, যাতে মই ভাত বনাবলৈ অকণমান শক্তি পাওঁ, ঠিক আছে তেনেহ'লে। এইটো কালৈ লৈছে গম পাইনে? মোলৈ নহয়, ডাকুলে। গম পাওঁ, মিঠা দিলে বেয়া হয়, বাট কি কৰিমি, নাখায় একো, মানে বুনিয়া নহ'লে মানে একদম হেৰি হৈ থাকে, এতিয়া বুনিয়া ঘৰত আছে বুলি সি গম পায়, মানে সেইকাৰণে মানে এতিয়া দিবই লাগিব, নহ'লে মুখত এপাচি কৰি থ'ব। অ দেহা লোৱা, এইটো লোৱা, এইটো কি চাব, এতিয়া খাব, আপুনি চাব, তাকো হেৰি খুৱাই দিব লাগিব, নিজে নাখায়, লোৱা চব। বাহাদুৰী, বহুত বহুত বাহাদুৰী। এয়া মই পাচলি কাটি লৈছোঁ, এয়া বিন আলু ভাজি শুকানকৈ ভাজিম, আৰু এয়া দাইলৰ কাৰণে পাচলি, ওলকবি, আৰু এয়া হেৰি এইটো এই কচুটো বতৰীয়া কচু, আৰু কালি মই পাই লৈ আনিছিলোঁ। এয়া মই যে বিন কাটিছিলোঁ, এয়া চব, মা আহি পোৱাহি নাই এতিয়ালৈকে, কিন্তু কৈছে যে পাবহি আৰু, সেইকাৰণে মই বনাই দিলোঁ ৰৈ থকাতকৈ, আকৌ এবাৰ গৰম কৰি দিম আৰু। এয়া শুকান ভাজি বনাইছোঁ, কালা জিৰা পিঁয়াজ দি অকণমান তেল মাৰি বনাইছোঁ। আমাৰ এই কেৰাহীটো দেখিছেনে, কেৰাহীটোৰ কাৰণে বৰ দিগদাৰ, ঢাকনি চাকনি নাই, মই টিফিনটো ভঙা টিফিন এটা আছে, তাৰে ঢাকনিখন ইয়াত দি দিছোঁ, বৰ দিগদাৰ। আৰু এইফালে মই দাইল সদায় এনেকৈ খোলাকেই বনাওঁ, মচুৰ দাইল বনাইছোঁ, খোলাকৈ বনাওঁ আৰু, কুকাৰত নবনাওঁ মই, এনেকৈ বনাই মই ছেটিছফাই ফিল কৰোঁ। তাৰপিছত এয়া হোৱাৰ পিছত ভাত বনাম, হৈ যাব। আৰু যিহেতু এতিয়া পিঁয়াজ পাতৰ ছিজন, তো পুৰা ফাইদা উঠাব লাগে, হয়নে নহয় কওকচোন? আৰু মই এতিয়া ভাতৰ লগত বনাবলৈ ওলাইছোঁ পিঁয়াজ পাতৰ পকৰি। প্ৰথমতে পিঁয়াজ পাতখিনি মই সৰু সৰুকৈ কুটি ল'লোঁ, তাৰপিছত মই 2টা জলকীয়া কুটি লৈছোঁ, তাৰপিছত মই অলপমান বেচন দিম, বেচন মানে একেবাৰে ঢেলঢেলীয়াকৈ মই হেৰি কৰাকৈ নিদিওঁ আৰু, জাষ্ট মানে পকৰিটো যাতে হাতত উঠিব পাৰে গোটা গোটাকৈ, অলপমান হালধি দিছোঁ, অলপমান নিমখ দিছোঁ, তাৰপিছত মই অলপমান দিম বেকিং চ'ডা, সেইটো দিলে পকৰিটো কোমল হয় আৰু ফুলি উঠে। সেয়া দেখিছেনে, অলপমান দি মই অলপমান কুহুমীয়া পানীৰে মিক্স কৰাৰ আগতে মই শুকানকৈ অলপমান মিক্স কৰি লৈছোঁ, তাৰপিছত মই অলপ অলপকৈ কুহুমীয়া পানী দিম,
গৰমো নহয় ঠাণ্ডাও নহয়, একদম কুহুমীয়া পানী দিছোঁ। তাৰপিছত লাহে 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 মিক্স কৰি এয়া দেখিছেনে, আপোনালোকে ধৰিব পাৰিছে চাগে কেমেৰাত, যাতে মই হাতেৰে এটা পকৰীৰ জোখত এবাৰত উঠাব পাৰোঁ সেইটো কনচিষ্টেঞ্চিত মই ৰাখিছোঁ। কেৰাহীত অলপমান তেল দিছোঁ, পকৰীত বেছিকৈ তেল দিব লাগে কিন্তু মই অলপ তেলতে ভাজিবলৈ চেষ্টা কৰিম। এয়া ধুনীয়াকৈ এটা এটাকৈ মই পকৰী দি গৈছোঁ। এয়া পকৰীখিনি মই এটা বেটচ ভাজিছোঁ, এয়া দেখিছেনে, এয়া এইটো কালাৰ হওঁতে মই মানে তেলৰ পৰা তেলত যাতে লাগি নধৰে সিমানটো হওঁতে মই চামুচখনেৰে লুটিয়াই দিছোঁ। বৰ দিগদাৰ হৈছিলে, এখন হাতে কেমেৰা লৈছোঁ আৰু এখন হাতে পকৰী বনাইছোঁ, দুটা বেটচত মোৰ গোটেইকেইটা পকৰী হৈ গৈছিলে। এয়া চব আপোনালোকেও এনেকৈ বনাই চাবচোন, খাই বহুত ভাল লাগে, দেখিছেনে টেষ্টি লাগিছে। আৰু এয়া দেখিছেনে, মই আজি দিনটো অকলে থাকোঁতে মা যে মই কৈছিলোঁ এফালে গৈছিলে যেতিয়া মোৰ কাৰণে এইটো চকলেট লৈ আনিছে, এইটো মই খাই বহুত ভাল পাওঁ। এইটো হৈছে পিনাট বাটাৰ, এইটো মানে পিনাট বাটাৰৰ যিটো চকলেট সেইটো হয় আৰু, এগালমান আনিছে, সাতটা চকলেট আনিছিলে মানে, মই বহুত ভাল পাওঁ এইটো খাই পিনে, মোৰ ফেভৰেট হয়। মিঠা খাবলৈ মন গ'লে মই এইটোৱে খাই দিওঁ আৰু এপেকেট। দিয়ক দিয়ক, নিজে ঘুগুনি পকৰি খাই মালে চাওমিন লৈ লৈছো, আৰু আজি ঘুগুনি পকৰি আৰু চাওমিনৰ লগতে ভিডিঅ'টো শেষ কৰিছো। আশা কৰো যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু প্লিজ নতুনকৈ যদি আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ প্লিজ আবাহ হ'ব। এটা ছাবস্ক্ৰাইবাৰ বাঢ়িলে মোৰ বহুত ভাল লাগে, আৰু ইমান কষ্ট কৰিছো কেলেনো বাৰু মোক হেৰি নিদিয়ে নাজানো আৰু। ঠিক আছে, নহ'লে নতুন ভিডিঅ'লৈ আহিম, ঠিক আছে, অতি সোনকালে আহি আছো, এতিয়ালৈকে ৱেইট কৰি থাকিব, বাই।